Hello friends, welcome to my channel Purabi Mix. Aji okoman homoy udiyai ahisu tansik loi moi bular tansi planetarium sabole because tai planetarium tu ekebare sai puwa nai aji ahisu planetarium sabole to okoman kenuka dhoronor rules ki ki rules ase planetarium or bitorot ba kenuka dhoronor ki ase okoman apunaluk dekhabole chesta korim apunaluk mu logot thakibo to bolo ভিতৰলে সোমাই যাওঁ প্লেনেটৰিয়ামৰ পৰা আমি বহুতখিনি কথাই জানিব পাৰোঁ আৰু ইট ইজ আ চেণ্টাৰ ফৰ এষ্ট্ৰনমিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ গুৱাহাটীৰ লতাশিলত আছে এই প্লেনেটৰিয়াম গণেশ মন্দিৰৰ কাষত আৰু লতাশিল যিখন ফিল্ড আছে সেইখন জাষ্ট সেইখনৰ অপজিততে প্লেনেটৰিয়ামটো আছে আৰু 1994ত প্লেনেটৰিয়াম বনোৱা হৈছিলে আৰু ইট ইজ দ্য অনলি প্লেনেটৰিয়াম ইন আসাম এণ্ড দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন অফ ইণ্ডিয়া ইয়াতে টাইমিংছবোৰ দিয়া আছে আৰু কোন টাইমত কোনটো লেংগুৱেজত দেখুওৱা হয় তাকো দিয়া আছে 12টা আৰু 4টা বজাত ইংলিছত দেখুওৱা হয় বাকীখিনি সময়ত আছামিজত দেখুওৱা হয় এইটো হৈছে টিকেট কাউণ্টাৰ আৰু টিকেট কাউণ্টাৰত বগা কাগজ এখনত কিছুমান ৰুলছ দিয়া আছে ৰুলছ আৰু কিছুমান লিখা আছে ছিট কেপাচিটি 135 আৰু বিলো 3 ইয়াৰ্ছৰ বাচ্চাখিনিক সোমাব নিদিয়ে টিকেটৰ দাম 50 ৰুপিজ আৰু এভৰি মান্থ 15 তাৰিখে প্লেনেটৰিয়াম বন্ধ থাকে বুলি লিখা আছে ইয়াত ফ্ৰেণ্ডছ আমি ভিতৰলৈ আহি গ'লোঁ আমি বহিছোঁ এতিয়াও আৰম্ভ হোৱা নাই আৰু 5 মিনিট বাকী আছে তো অকণমান ভিতৰখন দেখাই দিছোঁ যদিও মানে অলপ তথাপি দেখাই দিছোঁ শ্ব' শেষ হ'ল আৰু ওলাই আহি দেখিলোঁ মোৰ মানে মন পচন্দৰ বস্তু ফুল ফুল মই খুবেই ভাল পাওঁ সেয়েহে দেখিলোঁ আহি পেলাই যে প্লেনেটৰিয়ামৰ মানে যিখিনি গাৰ্ডেন বনাইছে এইখিনিতে বৰ ধুনীয়া ধুনীয়া ফুল তাকেই আপোনালোকক অকণমান ওচৰৰ পৰা ভিডিঅ' কৰি পেলাই ফুলখিনি দেখাবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক দিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো আৰু এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ টিল দেন বাই বাই